মহাভারত রাইজৰ দলৰ মুখ থেকে চা অভিলেখ সংখ্যক ভোটেৰে জয়লাভ বিজেপি প্ৰাৰ্থী সুশান্ত বৰগোহাঁই। সুশান্ত বৰগোহাঁইৰ হাতত শোচনীয় পৰাজয়ৰ সন্মুখীন ৰাইজৰ দলৰ প্ৰাৰ্থী ধৈৰ্য কোঁৱৰৰ। পুনৰবাৰ জনাইছো দৰ্শকসকলক, হাওৰাত ৰাইজৰ দলৰ মুখ থেকে চা অভিলেখ সংখ্যক ভোটেৰে জয়লাভ বিজেপিৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁই। রাজপথর আন্দোলনের পর ইভিএম যুদ্ধত নামি পড়া ধৈর্য কোঁৱৰক প্রায় 30,000 অধিক ভোটের ব্যবধানত পরাস্ত করেছে সুশান্ত বৰগোহাঁই। বিজেপি প্রার্থীগুলির এই বৃহৎ জয়ত এতিয়া উৎফুল্লিত দলটির নেতাকর্মীসকল।